অসম চৰকাৰৰ লাওলোৱা অৱস্থা, ভিক্ষাৰ জলঙালৈ এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে বিভাগে বিভাগে ঘূৰি ফুৰিবলগীয়া হৈছে। আৰু বিভাগবোৰত যিবিলাক টকা হয়তো ৰৈ গৈছিলে, হয়তো কিবা উন্নয়ন ডেভেলপমেণ্টৰ বাবে যিবিলাক টকা ধাৰ্য কৰা হৈছিল বা আছিলে একাউণ্টত, সেইবিলাক টকা ঘূৰাই লোৱাৰ বাবে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বাধীন চৰকাৰখনে এতিয়া ভিক্ষাৰ জলঙালৈ ঘূৰি ফুৰিবলগীয়া হৈছে। ইয়াতকৈ লজ্জাজনক কথা একো হ'ব নোৱাৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। সঁচাকৈ লজ্জাজনক কথা, দুৰ্ভাগ্যজনক কথা, উদ্বেগজনক কথা, এইকাৰণে যে আপুনি এইগৰাকী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হয়নে যিগৰাকীয়ে 2016 চনৰ নিৰ্বাচনৰ পিছতে যেতিয়া প্ৰথম বিধানসভা হৈছিলে, বিধানসভাত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া সন্মুখত বহাই লৈ আপুনি প্ৰকৰ্থনা কৰিছিল, তুচ্ছ তাচ্ছিল্য কৰিছিলে, ডাঙৰ বুলিও আপুনি সন্মান কৰিব সেই মানে যিটো লাগে সেইখিনিও আপুনি পাহৰি গৈছিলে, আপুনি ক্ষমতাৰ ৰাগীত মানে মতলীয়া হ'ল, ক্ষমতাৰ ৰাগীত বলিয়ান হৈ এগৰাকী 15 বছৰত তিনিটা কাৰ্যকালৰ মুখ্যমন্ত্ৰী এগৰাকীক অকৰ্থনা কৰিবলৈ আপুনি কুণ্ঠাবোধ কৰা নাছিলে। আপুনি কৈছিলে যে মাত্ৰ 10,000 কোটি টকা ৰিজাৰ্ভ বেংকত থোৱাত বাদে তৰুণ গগৈ ডাঙৰীয়া একো কৰা নাছিলে, সেইখিনি টকা আপুনি চিঞৰি চিঞৰি কৈছিলে। আৰু আজি আজি কি হ'ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, কিয়নো আপুনিয়ে অসম চৰকাৰৰ ওপৰতে আটাইতকৈ দীঘলীয়া সময় বিত্ত বিভাগৰ মন্ত্ৰীৰ দায়িত্বত আপুনি আছে, আটাইতকৈ দীঘলীয়া সময়। তাৰপিছত আজি অসম চৰকাৰৰ বিত্ত বিভাগৰ এনেকুৱা লাওলোৱা অৱস্থা কিয়, কিয় ভিক্ষাৰ জলঙালৈ ল'বলগীয়া হৈছে আপুনি? ইয়াতকৈ লজ্জাজনক কথা হ'ব পাৰে নেকি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া? আপোনাৰ হাংগু পাংগুসকলে মিটিঙে মেলে মিটিঙে কৈ ফুৰিছিলে যে বানপানীৰ দৰে টকা অসমত আছে, কেন্দ্ৰ চৰকাৰে বানপানীৰ দৰে টকা দি আছে, আজি কিয় ভিক্ষাৰ জলঙা ল'বলগীয়া হ'ল আপোনালোকে? কিয় থলুৱা ঠিকাদাৰসকলৰ পেটত লাঠ মাৰিবলগীয়া হ'ল? কিয় ঠিকাদাৰসকলে পাবলগীয়া প্ৰাপ্য ধন এতিয়ালৈকে আপোনালোকে উভতাই দিব পৰা নাই? কিয় এই ঠিকা কৰা কামবিলাক আধাতে বন্ধ কৰি দিবলগীয়া হৈছে? সেইবিলাক কথাৰ উত্তৰ দিব লাগিব। কেৱল আপোনাৰ আশে পাশে ঘূৰি থকা বা আপোনাৰ য'ত মুনাফা আদায় হ'ব পৰা কেৱল কেইগৰাকীমান ঠিকাদাৰৰ বাদে বাকী সকলো ঠিকাদাৰৰ অৱস্থা বেয়া আজি কিয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, সেই কথা আপুনি স্পষ্ট কৰিব লাগিব। আজি আপুনি কি কিমান কৰিবলগীয়া হৈছে? আপুনি প্ৰতি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য 200 গুণতকৈ বেছি বৃদ্ধি কৰিলে। জীৱনদায়িনী ঔষধ, নৰ্মেলি যিবিলাক আমি ঔষধ জ্বৰৰ পৰা আপোনাৰ পেটৰ বিষয়লৈকে যে সাধাৰণ বেমাৰ হ'লে আমি হস্পিটেললৈ যাব লাগে, যিবিলাক সৰু সৰু ঔষধ, সেই ঔষধবিলাকৰ দাম আপুনি 200-300 গুণ বৃদ্ধি কৰি পেলাওক। আপোনালোকে এতিয়ালৈকে জ্বৰা জাপুলি মাতি শেষ কৰিব পৰা নাই, অলিয়ে গলিয়ে মদৰ দোকান খুলিছে আপুনি। তাৰপিছতো কিন্তু আপুনি বিত্ত বিভাগত, অসমৰ বিত্ত, অসম চৰকাৰৰ বিত্ত বিভাগটো আপুনি টনকিয়াল কৰিব পৰা নাই। অসম চৰকাৰখনক আপুনি যিখিনি কৰিব লাগিছিল ৰাইজৰ সেইখিনি আপুনি কৰিব পৰা নাই। অসম চৰকাৰৰ ধন ভঁৰাল খালী হৈ যায় আছে, কিয়ৰ কাৰণে কি দুৰ্নীতি হৈ আছে সেই কথা আপোনাক স্পষ্ট কৰক। আপোনাৰ দুখ নালাগে নেকি এবাৰ যে সাধাৰণ অস্ত্ৰোপচাৰৰ বাবে 600 টকা য'ত খৰচ হৈছিলে সেই 600 টকাৰ ঠাইত আপুনি 6,000 টকা পাইছে, 10 গুণ বৃদ্ধি কৰিছে, 10 গুণ। সাধাৰণ বেড চাৰ বিচনাৰ য'ত 10 টকা আছিলে 50 টকা কৰিছে, আপুনি 5 গুণলৈকে বৃদ্ধি কৰিছে। ৰেজিষ্ট্ৰেশ্যন 10 টকা আছিলে, এতিয়া 20 টকালৈ বৃদ্ধি কৰিলে আপুনি। পেয়িং কেবিন 18 টকা আছিল, চৰকাৰী পেয়িং কেবিন, এতিয়া আপুনি তাত 3,000 টকা কৰিলে। লেপাৰস্কোপিক চাৰ্জাৰী 3,000ৰ পৰা 5,000 কৰিলে। আপুনি এবাৰ ভাবি চাওকচোন, চৰকাৰী হস্পিটেলত যোৱা মানুহবিলাক বেছিভাগে দুখীয়া বা মধ্যবিত্ত। এই যে মধ্যবিত্ত আৰু দুখীয়াবিলাকৰ ওপৰত মূৰৰ ওপৰত আপুনি যি ৰাম টাঙৰ সজালে, 5 গুণ 10 গুণলৈকে যি বৃদ্ধি কৰিলে তেওঁলোকৰ ওপৰত, কেনেকে সহিব এই জনতাই? সেই একেই জনতা যি জনতা হয়তো আজি 10 টকাত চব্জি কিলো খাব লাগিছিলে, সেই জনতা এতিয়া 100 টকাত চব্জি কিনিবলগীয়া হৈছে। আপুনি এবাৰ চব্জি বজাৰলৈ যাব, বহু মানুহে চব্জি কিনিবলৈ চব্জিৰ দাম শুনিলে, একেবাৰে পাচলিৰ দাম শুনিলে মানুহবিলাক দোকানৰ পৰাই পলাই যাবলগীয়া হয়। কি বস্তুৰ দাম বঢ়া নাই কওক আপুনি? সেই সাধাৰণ মানুহখিনি খাব নোৱাৰে ভালকৈ, শাক পাচলি কিনিব নোৱাৰে, চাউল কিনিব নোৱাৰে, দাইল কিনিব নোৱাৰে, মিঠাতেল কিনিব নোৱাৰে, মূল্য বৃদ্ধিৰ ওপৰত মূল্য বৃদ্ধি। তাতে আকৌ যদি বেমাৰ হয় চৰকাৰী হস্পিটেলখনৰ ওচৰত যাব খোজে, তাতো আপুনি 10 টকাৰ পৰা 50 টকালৈকে আপুনি বৃদ্ধি কৰিছে ৰেজিষ্ট্ৰেশ্যন। ইয়াতকৈ আৰু আপোনাৰ কিবা লজ্জাজনক কথা হ'ব পাৰে নেকি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া? আজি 37,000 কোটি টকা ঠিকাদাৰে পাবলগীয়া আছে, কিন্তু আপুনি দিব পৰা নাই। কিন্তু আঁচনিৰ নামত আপুনি 16,000 কোটি টকাৰ কথা কয়। আঁচনিৰ নামত আপুনি 16,000 কোটি টকা খৰচ কৰিব পাৰে, কিন্তু আপুনি ঠিকাদাৰসকলে প্ৰাপ্য, হয়তো কোনোবাই মাটি বিক্ৰী কৰি, হয়তো কোনোবাই মাটি বন্ধকত থৈ, হয়তো কোনোবাই ঋণ সুতত ধন লৈ তেওঁলোকে ঠিকাৰ কাম আগবঢ়াইছিল, কিন্তু সেইসকলৰ আপুনি পেটত লাঠ মাৰি আছে।
আর আপনি নিজে হেলিকপ্টারের নামত প্রায় 100 কোটিতকৈ বেশি উড়ালে এইকেইটা বছরত। যোৱা বছৰটোত আপুনি মাত্ৰ এটা বছৰত 34 কোটি টকা খৰচ কৰিছে আপুনি, তাৰ আগৰ বছৰত আপুনি আকৌ 31, টোটেল আপুনি প্ৰায় 3টা বছৰ 4টা বছৰৰ ভিতৰত আপুনি প্ৰায় 100 কোটিতকৈ ঊৰ্ধত আপুনি হেলিকপ্টাৰ বা আপুনি চাৰ্টাৰ বিমান খৰচ কৰিছে, আৰু সাধাৰণ জনতাক আপুনি মৰিবলৈ এৰি দিছে। এয়াই নেকি আপোনাৰ ৰাজনীতি? এয়াই নেকি হিমন্ত বিশ্ব শর্মা দেৱৰ আপোনাৰ ৰাজনীতি, যে হিমন্ত বিশ্ব শর্মা দেৱে নিজৰ বাবে, নিজৰ পৰিয়ালৰ বাবে, নিজৰ পত্নীৰ বাবে, পত্নীৰ সম্পত্তি বিস্তাৰৰ কাৰণে অকল ৰাজনীতি কৰি থাকিব, বাকী অসমৰ মানুহ মৰি যাওক, কোনো কথা নাই। চিলিণ্ডাৰৰ মূল্য 1000 টকা কৰি দিলে আপুনি, 450 টকা চিলিণ্ডাৰৰ মূল্য, কোনটো বস্তুৰ দাম বঢ়া নাই, কোনটো সামগ্ৰীৰ দাম বঢ়া নাই, তাৰ পিছতো আপুনি মা মানে ক্ষান্ত ৰাখিব খোজা নাই। এতিয়া ৰাজভঁৰাল আপোনাৰ শূন্য, দৰমহা দিব নোৱাৰে, যদি আপুনি মাহত যদি ধাৰ ল'ব নোৱাৰে, যদি আপুনি যদি ঋণ নলয়, তেতিয়াহ'লে আপুনি এটা মাহত কৰ্মচাৰী দৰমহা দিব নোৱাৰে। কিমান বেয়া অৱস্থালৈ লৈ গ'ল হিমন্ত বিশ্ব শর্মা দেৱে চাওক। আপুনি এবাৰ বজাৰত আপোনাৰ এচি গাড়ীৰ পৰা নামি এবাৰ যিকোনো এখন বজাৰৰ দোকান, 4-5খন দোকানীৰ লগত কথা পাতিব, আপুনি দেখিব তেওঁলোকে মূৰত হাত থৈ দোকানত বহি থাকিবলগীয়া হৈছে। কাৰো বেপাৰ নাই, কাৰো ইনকাম নাই, কিন্তু অসমত এগৰাকী মানুহৰে ইনকাম আছে, সেয়া হৈছে আপোনাৰ পত্নীৰ ইনকাম হৈছে। আপোনাৰ পত্নীয়ে টিভি চেনেলৰ পৰা টিভি চেনেল কিনিব পৰা হৈছে, আপোনাৰ পত্নীৰ টিভি চেনেলৰ ইমানে বেছি প্ৰফিট হয়, ইমানে বেছি লাভ হয়, আপুনি কৈছে কি পানীত পেলাই দিব পৰা অৱস্থা হৈ গৈছে, ইমান বেছি লাভ হয়। শ শ বিঘা মাটি কিনি আছে, এইখন জিলাৰ পৰা সেইখন জিলা, সেইখন জিলাৰ পৰা এইখন জিলা, শ শ বিঘা মাটি কিনিব পৰা হৈছে, চাহ বাগিচাৰ ওপৰত চাহ বাগিচা কিনি আছে, বাছৰ ওপৰত বাছ কিনি আছে, ইন'ভাৰ ওপৰত ইন'ভা কিনি আছে, সেইবিলাক কৰিবলৈ কিন্তু আপোনাৰ পত্নীৰ হাতত কিন্তু টকা হয়, আপোনাৰ পত্নীৰ বিজনেছ কৰা ফৰ্মুলাটো কিন্তু বেলেগ, তেখেতৰ সম্পত্তি বিস্তাৰ হৈছে, তেখেতৰ বিজনেছৰ একো প্ৰব্লেম হোৱা নাই, কিন্তু বাকী ব্যক্তি যিবিলাক মানুহে বেয়া বেয়া বিজনেছ কৰিছে তেওঁলোকৰ কিয় ইমান সমস্যা হৈছে? ঠিকাদাৰসকলক আপুনি কিয় অনাৰে দিব পৰা নাই? কামবিলাক আপুনি আধাতে বন্ধ কৰি দিছে। জল জীৱনৰ নামত আপোনাৰ যে আটাইতকৈ ঘনিষ্ঠ এগৰাকী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, তেওঁৰ আটাইতকৈ ডাঙৰ দুৰ্নীতিবিদ, স্কিল ডেভেলপমেণ্টেই হওক বা আপোনাৰ জল জীৱন মিছনেই হওক, দুৰ্নীতিৰ ওপৰত দুৰ্নীতি কৰি আছে। সোণালৰ লগত আপোনাৰ ব্যক্তিগত বেয়া, সেইকাৰণে সোণাল চৰকাৰৰ দিনত হোৱা দক্ষতা বিকাশ কেন্দ্ৰবিলাক আপুনি সেইবিলাক মানে কাৰ্যক্ষম নকৰাকৈ নতুনকৈ 140 কোটি টকীয়া আঁচনি লোৱা হৈছে, আৰু সেইটো তাৰে 50টা এতিয়া বন্ধ। এই টকাবিলাক ক'ৰ পৰা আহে হিমন্ত বিশ্ব শর্মা দেৱে? এই যে আজি ভঁৰাল যে ধন ভঁৰাল যে আজি ক্ষুণ্ণ হৈছে, ক্ষুণ্ণ হোৱাৰ কাৰণ আপোনাৰ হাঙ্গু পাংগু, আপোনাৰ মন্ত্ৰীসকলৰ দুৰ্নীতি, আপোনাৰ পত্নীৰ দুৰ্নীতি, আপোনাৰ দুৰ্নীতি, আৰু এই দুৰ্নীতিৰ কাৰণে আজি ৰাজভঁৰাল এনেকুৱা ক্ষুণ্ণ হ'বলৈ ধৰিছে। সেইকাৰণে হিমন্ত বিশ্ব শর্মা দেৱে কৈছো, সময় থাকোঁতে আপুনি অসমৰ ৰাইজক, অসমৰ ৰাইজৰ কাম কৰক। আপুনি মুখ্যমন্ত্ৰী হৈছে, আপোনাক মুখ্যমন্ত্ৰী হৈছে, আপুনি ভগৱান নহয়, মুখ্যমন্ত্ৰী হৈছে আপুনি ৰাজনৈতিকভাৱে হৈছে, গতিকে এই মুখ্যমন্ত্ৰী হৈ পেলাই অসমৰ মানুহ বিপদৰ পৰা যে এদিনৰ পিছত ঠেলি দি আছে, সেই কথা বন্ধ কৰক, নহ'লে কিন্তু আপোনাক চাব। আপুনি কৈছিলে ন, বাংলাদেশৰ শ্বেখ হাসিনাৰ কথা কৈছিল ন, যে সেইকাৰণে কৈছো যে বেছি শ্ৰীলংকাৰ যি অৱস্থা হৈছিল, শ্বেখ হাসিনাৰ যি অৱস্থা হৈছিল, তাতকৈ বেছি বেয়া অৱস্থা যাতে অসমত নহয় সেইটোৰ বাবে আপুনি চিন্তা কৰক। আমি অসমৰ মানুহক মই বুৰ্বক বুলি ভাবি নাথাকিব, আপুনি যদি বুৰ্বক বুলি যে ভাবি আছে সদায় নাভাবিব, কাৰণ অসমীয়া মানুহে সহ্য কৰি আছে, কৰি আছে, কৰি আছে। যিদিনা আপোনাৰ এই সহ্যৰ সীমা পাৰ হৈ যাব, সেইদিনা কিন্তু হিমন্ত বিশ্ব শর্মা দেৱে আপুনি কিন্তু এই অসম এৰি পলাবলগীয়া অৱস্থা হ'ব লাগিব পাৰে, কাৰণ আপুনি ইমান ইমান অত্যাচাৰ কৰিছে, মানসিক অত্যাচাৰ, মানুহে ঘৰত কান্দিবলগীয়া হৈছে, চুইচাইড কৰি আছে মানুহে, বহু ঠিকাদাৰে চুইচাইড কৰিবলগীয়া হৈছে, বহু বিজনেছমেনে চুইচাইড কৰিবলগীয়া হৈছে, বহু ডেকা ল'ৰা যুৱক যুৱতীয়ে চুইচাইড কৰিবলগীয়া হৈছে কৰ্মসংস্থাপনৰ অভিনত আপোনাৰ দিনত। আৰু সেই হিমন্ত বিশ্ব শর্মা দেৱে আপুনি বিত্তমন্ত্ৰী হৈ নিজে, আপুনি লাজ নাপায় নেকি যে ধন ভঁৰাল শূন্য, ঋণ নললে আপুনি দৰমহা দিব নোৱাৰে, 1,56,00,000তকৈ বেছি, 1,56,00,000 কোটিতকৈ বেছি ধাৰৰ বজাৰ অসমৰ মানুহৰ ওপৰত জাপি দিছে, তথাপিও আপুনি লজ্জাবোধ কৰা নাই? সঁচাকৈ লাজ লাগিব লাগিছিল হিমন্ত বিশ্ব শর্মা দেৱে, ইমান বছৰীয়া অভিজ্ঞতাৰে আপুনি কি কৰিলে? কেৱল দুৰ্নীতি কৰা অভিজ্ঞতাই নেকি আপোনাৰ? কেৱল চৰকাৰ ভাঙা আৰু দুৰ্নীতি কৰাই অভিজ্ঞতাৰে আপুনি পৰিপুষ্ট নেকি? সমাজৰ উন্নয়নৰ হকে কাম কৰা, ৰাইজৰ হকে কাম কৰা, মানুহৰ হকে কাম কৰাৰ কাৰণে আপুনি একো নিশিকালে নেকি? গতিকে সেইকাৰণে হিমন্ত বিশ্ব শর্মা দেৱে কৈছো, সময় কিন্তু কাৰো বাবে ৰৈ নাথাকে, এই সময় অসমৰ ৰাইজে এতিয়া বুজি পাইছে, আৰু অনতি পলমে আপোনাক ইয়াৰ সঠিক প্ৰত্যুত্তৰ দিব। 2026লৈকে আমি ৰওঁ, তাৰপিছত আপোনাৰ কি অৱস্থা হয় আপুনি নিজে গম পাব। ধন্যবাদ।